বিধান সভাত কল কাৰ বিধায়কৰ সুবিধার্থে এই গোল কাৰ পাঁচগৰাকী মহিলা চালকক নিযুক্তি বিধানসভা চৌহদত বিধায়কৰ চলাচলৰ সুবিধার্থে এতিয়াৰে পৰা চলিব গোল কাৰ বিধায়কসকলক বিধায়ক আবাসৰ পৰা বিধানসভালৈ অহা যোৱা সুবিধাৰ বাবে ক্ৰয় কৰা হৈছে এই অত্যাধুনিক গোল কাৰ কেইবা লক্ষাধিক টকা ব্যয় সাপেক্ষে ক্ৰয় কৰা এই গোল কাৰ সোমবাৰে আনুষ্ঠানিকভাৱে মুকলি কৰে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে কেইখনমান ইলেক্ট্ৰনিক কাৰ আমি ক্ৰয় কৰিছোঁ আৰু সৰু গাড়ী কেইখনমান বিধানসভাৰ সময়ত আমি ভাড়াতে ল'ম দুই তিনিখনমান গাড়ী আৰু সেই গাড়ীখনে বিধানসভাৰ যি আপোনাৰ আৱাস আছে বিধায়কসকল তাৰ পৰা আমাৰ বিধায়কসকলক কাৰোবাৰ অলপ মানে কচকাৰাৰ অসুবিধা আছে কিবা কিবি আছে তেনেকুৱা ব্যক্তিসকলক এই গাড়ী দি অনা হ'ব যেতিয়াই ফোন কল কৰিব তেওঁলোকৰ আৱাসলৈ গাড়ীখন গুচি যাব যেতিয়া ইয়াৰ বিধানসভাৰ গেটত আহিব তেওঁলোকে কোৱাৰ লগে লগে তেওঁলোকক কল কৰিব সেইমতে গাড়ীটো থৈ আহিব গতিকে বিধানসভালৈ আৰু কোনো বিধায়কে গাড়ী আনিব নালাগে বিধানসভা চৌহদত বিধায়কক গোল কাৰত ঘূৰাব মহিলাসকলে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ দাবী পুৰুষতকৈ মহিলাসকল অধিক কৰ্তব্য পৰায়ণ সেইবাবেই নিযুক্তি দিয়া হৈছে মহিলা চালকক মহিলা ড্ৰাইভাৰখিনিক আমি প্ৰিফাৰেঞ্চ দিছোঁ মহিলা ড্ৰাইভাৰ ৰখা তেওঁলোকৰ এটলিষ্ট মানে মানে কামৰ ক্ষেত্ৰত আৰু মানে মানুহৰ লগত যিটো ডিলিং যিবোৰ দৰ্শনাৰ্থী হ'ব কি হ'ব তেওঁলোকৰ লগত মহিলা হিচাপে যথেষ্টখিনি সুকীয়া পুৰুষবিলাকতকৈ পুৰুষবিলাকৰ ভাগৰ লাগিলে খং উঠে গালি দিয়ে মহিলাখিনি সেইটো নহয় গতিকে সেইকাৰণে এই ক্ষেত্ৰত মহিলা ড্ৰাইভাৰটোৱে উপযুক্ত হ'ব বুলি সকলোকে মহিলা আমি কৰিছোঁ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ এই প্ৰচেষ্টাই বিধায়কসকলক কিদৰে সকাহ দিয়ে সেয়াহে হ'ব লক্ষণীয় Bureau Report, News Time, Home.